নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমতে আপোনালোকক আসাম টিউটৰিয়েল চেনেলটোলৈ স্বাগতম জনাইছোঁ। ডি এইচ এছ অৰ্থাৎ ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচৰ পৰা 50 টকা পদ মুকলি হৈছে। এই পদবোৰৰ অনলাইন আবেদন আৰম্ভ হৈছে 7 ডিচেম্বৰ অৰ্থাৎ আজিৰে পৰা, আৰু অনলাইন অন্তিম দিন হৈছে 16 ডিচেম্বৰ। এই পদ দুই ধৰণৰ, ড্ৰাইভাৰ আৰু গ্ৰেড ফ'ৰ। ড্ৰাইভাৰৰ কাৰণে আপোনালোকে 20টা পদ ওলাইছে। এই পদবোৰত আপোনালোকৰ মিনিমাম অৰ্হতা মেট্ৰিক পাছ হ'ব লাগিব, লগতে আপোনালোকৰ ফ'ৰ হুইলাৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। ইয়াৰ কাৰণে দৰমহা নিৰিখ দিছে 14,000 পৰা 60,500 আৰু গ্ৰেড পে দিছে 5,200। আৰু গ্ৰেড ফ'ৰৰ কাৰণে 30টা পদ মুকলি হৈছে। ইয়াৰ কাৰণে মিনিমাম 8 পাছ হ'লে হ'ব, আৰু ইয়াত দৰমহা নিৰিখ দিছে 14,000 পৰা 60,500 আৰু গ্ৰেড পে দিছে 3,900। ইয়াৰ কাৰণে আবেদন কৰিব পৰাৰ কাৰণে মিনিমাম 18 বছৰ বয়স হ'ব লাগিব আৰু মেক্সিমাম 40 বছৰ। অ' বি চিৰ কাৰণে 3 বছৰ এজ ৰিলেক্সেশ্যন আছে আৰু এছ চি এছ টি কাৰণে 5 বছৰ এজ ৰিলেক্সেশ্যন আছে। ইয়াৰ কাৰণে আবেদন কৰিবৰ কাৰণে কোনো ধৰণৰ মাচুল দিব নালাগে। আপোনালোকে এই পদবোৰ এই ৱেবছাইটটো যোগে অনলাইন আবেদন কৰিব পাৰিব। এই পদবোৰৰ কাৰণে যেতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যন হয়, আপোনালোকে 2 কপি কালাৰ পাছপোৰ্ট চাইজ ফটো নিব লাগিব, ছেল্ফ এটেষ্টেড, লগতে বাৰ্থ চাৰ্টিফিকেট নিব লাগিব, 8 পাছ চাৰ্টিফিকেট আৰু কাষ্ট চাৰ্টিফিকেট আৰু পি আৰ চি, লগতে এমপ্লয়মেণ্ট এক্সেঞ্জখন, আৰু যিকেইটা কেণ্ডিডেটে ড্ৰাইভাৰৰ কাৰণে এপ্লাই কৰে তেওঁলোকে লাইচেঞ্চখন নিব লাগিব। আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো চাই ভালদৰে বুজি পাইছে। যদি আপোনালোকে বুজি পোৱা নাই কমেণ্ট কৰি জনাব বুলি আশা থাকিল।